নমস্কাৰ বন্ধু বান্ধৱীসকল, ভালনে খবৰ? এতিয়া মই আপোনালোকক মোৰ কণী ফুটা মেচিনটো বহু দিনৰ মূৰত দেখুৱাবলৈ ওলাইছোঁ। গতিকে ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ আহক। চাওক, এইটো হৈছে বজাৰত মাছ বেচা এটা থাৰ্মকলৰ কাৰ্টন। এই কাৰ্টনটোতে মই এনেকুৱা কণী দিয়া বনাই লৈছোঁ। আপোনালোকেও বনাব পাৰিব, বেছি খৰচ নাযায়। প্ৰথমতে চাওক, এইটো চাওক, হাঁহ আৰু মুৰ্গীয়ে মিলি খাই দিলে। মানে কিয় খাই নাজানো, সিহঁতে কি ভাল পায় এইটো বস্তু খাই। গতিকে এইটোৰ পৰা ৰক্ষা পাবলৈ আপোনালোকে বক্সটো ওপৰত থ'ব লাগিব আৰু এনেকুৱা চেলো টেপ মাৰি ল'ব লাগিব, তেতিয়া এইটো বক্সটো খাব নেপাব। মই তেনেকুৱা কৰা নাই, গতিকে খাই দিলে। এতিয়া আহোঁ মূল বক্সটোলৈ। ইয়াত মই আপোনালোকক প্ৰথমতে দেখুৱাই ল'বলৈ বিচাৰিছোঁ মোৰ এই বক্সটো কণ্ট্ৰল কৰি থকা এইটো হৈছে থাৰ্মোষ্টেট কণ্ট্ৰলাৰ। এইটোৱেই মেইনটেনেঞ্চ কৰি ৰাখে। ইয়াত হিট বহুত হৈ আছে এতিয়া গৰম দিন কাৰণে। 37.7 হ'ব লাগে নিয়ম মতে, কিন্তু 39.1 হৈ গৈছে আজি। ইমান গৰম পৰিছে, দেখিছে? 39.1 টেম্পাৰেচাৰ আছে ইয়াৰ ভিতৰত। ইয়াৰ মডেলটো মই আপোনালোকক কওঁ, XHW3001। এইটো মই লোৱা প্ৰায় এই প্ৰথম ভিডিঅ'টো দিছিলোঁ যে 3 বছৰমান আগত, তেতিয়াই লোৱা, এতিয়ালৈকে চলি আছে, বেয়া হোৱা নাই। এতিয়া ভিতৰলৈ লৈ গৈছোঁ আপোনালোকক। এয়া দেখিছে, পোৱালি দুটা ওলাই আছে। এই দুটা পোৱালি আমেৰিকান হোৱাইট পেকিং হয়, তাৰ পোৱালি। মই ডাঙৰ পুহিছিলোঁ, তাৰে কণী পাৰিছিলে, তেওঁ উমনি দিছিলোঁ, ওলাইছে। আৰু ভিতৰত চাওক, এখন ফেন, যিটো সাধাৰণতে আমাৰ কম্পিউটাৰবিলাকত ইউজ কৰা দেখা পোৱা যায়। এতিয়া সেইটো যে দেখিছে, সেইটো হৈছে হিউমিডিটি মিটাৰ। ইয়াত হিউমিডিটি অৰ্থাৎ আৰ্দ্ৰতা কিমান আছে দেখুৱাই থাকে। এইটো অপশ্যনেল হয়, এইটো নল'লেও হয়, কিন্তু মই আগতে অনা যেতিয়া বহাই থৈ দিছোঁ আৰু। এতিয়া 90% হিউমিডিটি আছে আৰু 38.0 ডিগ্ৰী চেলচিয়াছ আছে তাপমাত্ৰা, আৰু টাইমটো 11:20। ইয়াত এইটো অপশ্যনেল। এতিয়া মই এইটো দেখিছে, এইটো 100 পাৱাৰ বাল্ব, 60 পাৱাৰ বাল্ব দিলেও হয়। মই 60 ৱাট নোপোৱাৰ কাৰণে 100 ৱাট দিছোঁ। আৰু এটা পানী দিছোঁ। পানীটো জেনেৰেলি 65লৈকে থাকিলে নিদিলেও হয়। যিহেতু মোৰ এতিয়া সময় হৈছে পোৱালি ওলোৱা, সেইকাৰণে মই দি থৈ দিছোঁ। কাৰণ অলপ শুকাই গ'লে কণীবোৰত পোৱালিবোৰ লাগি থাকে, ওলাব নোৱাৰে, সেইকাৰণে দি থৈ দিছোঁ। কণী ওলোৱা সময়ত পোৱালি ওলোৱা সময়ত দিবই লাগে একচুৱেলি। আৰু এই ফেনখন যে দেখিছে, এই ফেনখন কিয় দিছোঁ জানেনে? এই ফেনখন যিটো হিট জেনেৰেট হ'ব ইয়াত, সেই হিটটো ইয়াক চাৰ্কুলেশ্যন কৰিব, মানে ঘূৰাই থাকিব, যাতে সকলোতে সমানকৈ উত্তাপটো পায়। সেইকাৰণে এই ফেনখন দিয়া হৈছে। আৰু এই ফেনখন চলাবৰ কাৰণে মই এটা এইটো টিভি ৰিচিভাৰত যে লগায়, এই এডাপ্টাৰ, সেইটো লগাই দিছোঁ, এই কেৱল ফেনখন চলাবৰ কাৰণে। আৰু এইটো মেচিন ডাইৰেক্ট এচিতে চলে। এইটো মেচিনত কোনো
DC কাৰেণ্টৰ আৱশ্যকতা নহয়। এতিয়া আৰু ক'বলৈ ওলাইছোঁ, দেই অলপ দেৰি হৈছে, অলপ হেৰি হৈছে, মই মানে অকলে হেৰি কৰি আছোঁ যে এই কণীবোৰ দেখিছে, মই কিছুমান নম্বৰ লিখি থৈ দিছোঁ। এয়া আচলতে নম্বৰ নহয়, এইবোৰ হৈছে তাৰিখ। মই এই কণীবোৰ কেতিয়া দিছিলোঁ আৰু পোৱালিবোৰ কেতিয়া ওলাব। পোৱালি সাধাৰণতে 28 দিনত হাঁহৰ পোৱালি ওলাই যায় আৰু 21 দিনত মুৰ্গী পোৱালি ওলাই যায়। এইটো দেখিছে, এইটো মই 26 জুন তাৰিখে এই কণীটো দিছিলোঁ, ইয়াত ভিতৰত দিছিলোঁ, আৰু পোৱালি ওলাব 24 জুলাই তাৰিখে, মানে 28 দিনত। আৰু মই ইয়াক এনেদৰে প্ৰতি 4 ঘণ্টা 5 ঘণ্টা মূৰে মূৰে এনেদৰে এইটো যদি 26 তাৰিখটো যদি ৰোটেট কৰি দিলোঁ, তাৰপিছত আকৌ 5 ঘণ্টাৰ মূৰত বা 4 ঘণ্টাৰ মূৰত এইটো 24টো ওপৰত দি দিব লাগিব, এনেকৈ ঘূৰাই পিনে। তেতিয়াহে পোৱালিবোৰ মানে সুস্থ হ'ব আৰু পোৱালিবোৰ ষ্ট্ৰং হ'ব, নহ'লে পোৱালি ওলোৱাৰ সম্ভাৱনা কম থাকে। এইখিনিয়ে আৰু জানিব লগা কথা। এইটো দেখিছে, মই কেতিয়া দিছিলোঁ চাওক, 16 জুনত দিছিলোঁ, আজি হৈছে 14 জুলাই। এইবিলাক পোৱালি ওলাইছে 14 জুলাই। আপোনালোকে হিচাপ কৰি ল'ব কিমান দিনত ওলাইছে। মই বাৰু নকওঁ সঠিক ডেটটো হয়নে নহয়, সঠিক দিনটো হয়নে নহয়। এতিয়া মই এই পোৱালিকেইটা যিহেতু ইমান গৰম হৈছে ভিতৰত, বাহিৰত থৈ দিব লাগিব উলিয়াই পিনে। এতিয়া এই পোৱালিকেইটাক মই এই বক্সটোত থৈ দিম, এইটো কাৰ্টুনত থৈ দিছোঁ। আৰু এতিয়া মই কণীখিনি লৰাই দিব লাগিব। এনেদৰে আপোনালোকে প্ৰতি 5 ঘণ্টাৰ মূৰে মূৰে বা 4 ঘণ্টাৰ মূৰে মূৰে ঘূৰাই থাকিব লাগিব। ৰাতি নুঘূৰালেও হয় বাৰু, ৰাতি 10টামান বজাত ঘূৰাই দিব আপোনালোকে এনেকৈ, তাৰপিছত আৰামছে শুই ৰাতিপুৱা ঘূৰাই দিলে হ'ল আৰু। ইমান বা চিন্তা কৰিবলগীয়া নাই, কিন্তু ঘূৰাব লাগিবই। 25 দিনলৈকে ঘূৰাব হাঁহৰ কণী হ'লে, আৰু মুৰ্গী কণী হ'লে 17 দিনলৈকে এনেদৰে ঘূৰাই দিব। আৰু 3 দিনটো এনেদৰে থাকিব দিব লাগে, কাৰণ সিহঁতে ডাঙৰ হৈ যায় আৰু ঠোঁট দিবলৈ আৰম্ভ কৰে, আৰু ঘূৰাই থাকিলে মানে পোৱালিবোৰ হয়তো কষ্ট পায় ঘূৰাই থাকিলে মানে, যিহেতু সিহঁতে ঠোঁট দিবলৈ আৰম্ভ কৰে। গতিকে এয়া আছিল ভিডিঅ'টো। আপোনালোকে ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে লাইক কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দি মোৰ এই ভিডিঅ'টো আগুৱাই যোৱাত সহায় কৰিব বুলি আশা কৰিলোঁ। ধন্যবাদ।